নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ডাকঘৰৰ এনে এখন আঁচনি সম্পৰ্কত আপোনালোকক জনাবলৈ লৈছোঁ, যিখন আঁচনিত আপুনি 10,000 টকাকৈ ইনভেষ্ট কৰি 7 লাখ টকা লাভ কৰিব পাৰে 5 বছৰৰ ভিতৰত। এতিয়া এই আঁচনিখন কি আৰু আঁচনিখনত আপুনি কেনেকৈ টকা জমা ৰাখিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। যিহেতু আপোনালোক সকলোৱে জানে যে ডাকঘৰত আমি টকা যদি সঞ্চয় কৰোঁ তেতিয়াহ'লে আমাৰ সঞ্চয় নিৰাপদ হয় আৰু গ্ৰান্টেড হয়। অৰ্থাৎ আপুনি যি সঞ্চয় কৰিব সেই সঞ্চয়ৰ বাবে যিমানখিনি ইণ্টাৰেষ্ট পাব লাগে সেই ইণ্টাৰেষ্টটো আপুনি লাভ কৰিবই, লগতে যিখিনি আপোনাৰ মেচিউৰিটি এমাউণ্ট সেই মেচিউৰিটি এমাউণ্টটো আপুনি লাভ কৰাটো খাটাং। গতিকে ডাকঘৰত সঞ্চয় যিহেতু অতি নিৰাপদ আৰু গেৰাণ্টেড হয়, গতিকে আপোনালোকে যদি সঞ্চয়ৰ ইচ্ছা মনত পুহি ৰাখিছে তেতিয়াহ'লে সকলোতকৈ প্ৰথম স্থান আপোনালোকে ডাকঘৰত সঞ্চয় কৰাটো দিব পাৰে। এই স্কিমখনৰ সম্পৰ্কত আপোনালোকে জানি লওক। যদি আপোনালোকে মাহে 10,000কৈ টকা এই স্কিমত হয় তেতিয়াহ'লে 5 বছৰৰ পাছত আপোনালোকে ৰিটাৰ্ণ পাব 7,10,000 টকা। এই স্কিমখন হ'ল RD স্কিম। যিহেতু আপোনালোক সকলোৱে জানে যে ডাকঘৰৰ সকলোতকৈ পপুলাৰ স্কিম হয় RD স্কিম, যিখন স্কিম কম আয়ৰ যিসকল ব্যক্তি আছে তেওঁলোকৰ বাবেও অতি উপযোগী স্কিম হয়। যিহেতু এই ৰেকাৰিং ডিপ'জিট যিটো স্কিম, এই স্কিমত আপোনালোকে 100 টকাৰ পৰা জমা ৰাখিব পাৰে। এতিয়া যদি আপোনালোকে মিনিমাম 100 টকা জমা ৰাখে তেতিয়াও আপোনালোকে 5 বছৰৰ পাছত এটা হেভি মেচিউৰিটি এমাউণ্ট লাভ কৰিব। যিহেতু ডাকঘৰৰ সকলো আঁচনিৰে ইণ্টাৰেষ্ট ৰেটটো 3 মাহৰ মূৰে মূৰে সলনি হৈ থাকে। এতিয়া 1 জুলাইৰ পৰা RD স্কিমৰ নতুন ইণ্টাৰেষ্ট ৰেট হ'ল 6.5%। এতিয়া আপুনি যদি মাহে 10,000কৈ টকা জমা ৰাখে আপুনি ৰিটাৰ্ণ হিচাপে 5 বছৰৰ পাছত লাভ কৰিব 7,10,000 টকা। 1,10,000 টকা আপুনি লাভ কৰিব অকল ইণ্টাৰেষ্টৰ বাবে। কথাটো মন কৰিব, আপুনি 5 বছৰৰ ভিতৰত 1,10,000 টকা ইণ্টাৰেষ্ট হিচাপে লাভ কৰিব আৰু 6 লাখ টকা হ'ব আপোনাৰ ইনভেষ্টমেণ্ট। অৰ্থাৎ আপুনি 5 বছৰত 6 লাখ টকা ইনভেষ্ট কৰিলে আৰু ইণ্টাৰেষ্ট হিচাপে মেচিউৰিটি এমাউণ্ট আপুনি পাব 7,10,000 টকা। ইয়াত যিহেতু কোনো ধৰণৰ মেক্সিমাম লিমিট নাই, মিনিমাম লিমিট এটা ইয়াত আছে। অৰ্থাৎ আপুনি 100 টকা জমা ৰাখিও এই একাউণ্টটো অ'পেন কৰিব পাৰে। যদি আপোনালোকে RD একাউণ্টত টকা জমা ৰাখিব খোজে তেতিয়াহ'লে আৰু এটা কথা আপোনালোকে জানক, ইয়াৰ পৰা আপোনালোকে আৰু কি বেনিফিট পাব। যিহেতু 1,10,000 আপোনালোকে ইণ্টাৰেষ্ট হিচাপে লাভ কৰিব, তাৰ লগতে কিন্তু RD একাউণ্টৰ পৰা আপোনালোকে এক্সট্ৰা এটা বেনিফিট লাভ কৰিব পাৰে। সেই বেনিফিটটো হ'ল যে যদি আপুনি লোন বিচাৰে তেতিয়াহ'লে নিৰ্দিষ্ট দিনৰ পাছত আপুনি এই RD একাউণ্টটোৰ পৰা লোনো গ্ৰহণ কৰিব পাৰে। অৰ্থাৎ আপোনাৰ যদি এটা RD একাউণ্ট থাকে সেই একাউণ্টটোৰ পৰা আপুনি লোন গ্ৰহণ কৰিব পাৰে। এতিয়া যদি আপুনি লোন গ্ৰহণ কৰে তেতিয়াহ'লে আপোনাৰ লোনৰ যিটো ইণ্টাৰেষ্ট সেইটো কিমান হ'ব সেইটো এটা গুৰুত্বপূৰ্ণ। যিহেতু ইয়াত কি হৈছে, লোনৰ ইণ্টাৰেষ্টটো আপোনাৰ 2% হায়াৰ দেন হ'ব আপোনাৰ ইণ্টাৰেষ্টতকৈ। যিহেতু RD একাউণ্টত বৰ্তমান 6.25% হ'ল ইণ্টাৰেষ্ট ৰেট, গতিকে লোনৰ যিটো ইণ্টাৰেষ্ট ৰেট হ'ব, লোনৰ সুতটো হ'ব 8.5%। এটা RD একাউণ্ট থাকে সেই একাউণ্টৰ পৰা আপোনালোকে লোনৰো সুবিধা গ্ৰহণ কৰিব পাৰিব। আৰু লোন ৰিপে'মেণ্টৰ ক্ষেত্ৰত এনেকুৱা হয়, যদি আপুনি লোন ঘূৰাই দিব নোৱাৰে তেতিয়াহ'লে আপোনাৰ সেই RD একাউণ্টৰ যিখিনি জমা থাকিব তাৰ পৰা আপোনাৰ লোনৰ পইচাটোৰ লগতে সুত যিমান হয় সেইখিনিও আপোনালোকৰ তাৰ পৰা কাটি ৰাখিব ডাকঘৰে। গতিকে আপোনালোকে এটা RD স্কিম আৰম্ভ কৰিব পাৰে, যিহেতু খুব কম সঞ্চয়ৰ পৰা আপোনালোকে এটা বৃহৎ পুঁজি গঠন কৰিব পাৰে এই RD স্কিমৰ জৰিয়তে। এতিয়া RD স্কিমটো খোলাৰ বয়স বা RD স্কিমটো কেনেকৈ খুলিব সেই সম্পৰ্কে যদি আপোনালোকে জানিব খোজে মোৰ চেনেলৰ প্লে'লিষ্টত চাব পাৰে আৰু ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।